So. এটা নতুন ভিডিওত আপোনালোক সকলোকে স্বাগতম জানাইছো। পোনপ্রথমে সকলোলে মাঘ বিহু শুভেচ্ছা জানাইছো। আজি মহযুঁজ চাব আহিছো 3 তাৰিখৰ দিনাখন, মানে দমাল বেতনীৰ মহযুঁজ আছে, তাকে বোলো আপোনালোকক দেখুৱাওঁ, বোলো ময়ো চাওঁ ভিডিঅ'টো। দেখিব পাইছে, দেখি যে মানে কি পথাৰত মানে হৈছে, দুখন মহযুঁজ পকাত পথাৰে হয় ন, সেইকাৰণে পথাৰ মাজে মাজে ৰাস্তা আছে, সেইবোৰ আমি মানে আহিছোঁ। সেইবোৰ মানে পথাৰৰ মানে আপোনাৰ সেইবোৰ এয়া গৌবাদৰ দৰে হয়, এইবোৰ এইবোৰ চাৰিপিনে পথাৰ, তাৰ মাজত খেল হৈছে, আমি চাব আহিছিলোঁ। কিন্তু আপোনালোকক দেখুৱাওঁ বোলো মহযুঁজটো। দেখি মাতটো মানে অকণমান মানে চৰ্দি লাগি আছে, মাতটো ভাঙি আহিছে অকণমান, মানে মাতটো মানে আপোনালোকে নাপাব আৰু বাকীখিনি ভিডিঅ'টো চাই থাকোঁচোন বাৰু আপোনালোকে। আমি সমগ্রাহকক শৃঙ্খলাবদ্ধভাবে নিজের স্থানে থেকে উপভোগ করবো কারণে হয়েছে, গতি সকল সাবধানতাকে আমি সৰু সৰু পিছ সৰু এইটো মহটো তাকে ডাঙৰ দিব লাগে সেইটো লগত নহ'লে। ঐ ইয়াকে দিছে ন ধৰিব, হৈ বা এই ডাঙৰ কামেই নাইকিয়া কৰি দেচোন। ডাঙৰটো যুঁজে নাইকিয়া হৈছোঁ, কামেই নাইকিয়া হ'ল ডাঙৰো। সৰু বেয়া দম আছে জানো, হেঁচা দি আছে নহয়, ডাঙৰটো জোৰে নাইকিয়া হৈছে, ডাঙৰটো একোৱে কাম নাইকিয়া হৈছে, মুকুটমূ আছিল যি সেই মুকুটমূটো এইটো সৌটোহে দীঘল এই মহনে চুমুটো খুলি আকৌ পাই দীঘল যোৱা পাছত ভাল বুজিছিলো, এইটো মোৰ অলপ ওখ পাখ দেই ইফালৰ মূৰটো, সিটো ডাঙৰ মহটো ডাঙৰ আছে, সি ডাঙৰ আছে আৰু লাম্বা ওখ, ই বলটো দিলে তাৰ একোৱেই নহয়, ওখ পাখ মানুহৰ লগত এনেই চাব নোৱাৰে, সৰুতে তলৰ পৰা মাৰি আছে কিবা চালু যদি হয় দহ মিনিট লাগি থোৱা আহিলেও কিবা এটা হোৱা হ'লে ঘাটিয়া মানে কি মানে খালি মাটি বগতে ডুবাইছিলে জালুকুটি নিশ্চয় কালি যোৱা বছৰ যোৱা বছৰ কিবা এটা পোৱা পুৰি কৰিব
কেনেকে দিয়েছে কি ভৰি মেলি লৈছে গবলে জুই মাৰি আছে জৰু এই বা ঘোলা পুৰা উৰুৱাই আছে নাহাতলি ঘোলা পুৰা উৰুৱাই আছে সুবিধা হব লাগে বেকগ্রাউন্ডত কে মিনিট হোক কব লাগে ন কই দিব লাগে ও একা থলয়ে মু দে দুটা এ কোল ধইব ই দিলা এই কি এই দিন মুকেলা ধুম কইলিয়া খুব না একেবারে খুব না মরবি কপি ঠিক ভালো আছে ধুম কইলিয়া থাকো ও সাকলি কোয়ালি জেনে ধুম কইলিয়া হই টি টি দেখিছে ডাঙৰ কি পানী খুৱাই আছে তাক মোহন দাস আৰু হেৰি একেখন গাঁৱে মোৰ দুটা নাম আহি আকৌ জান পাই কোন চকুত লাগিয়ে আছে মানে লাগিব মানে সিহঁতক এনেই ঘৰতে ঘৰতে মোৰ বেছিকে যুঁজে দেখা দেখি হৈ থাকে হ'ল আদমি সাত মিনিট হ'ব ছয় মিনিট পঞ্চাছ ছেকেণ্ড হ'লেই দেখিব পাইছে মহ যুঁজত পুলিচ আছো মানে এইবোৰ মহবোৰ মানে উত্তত আছে মানে তাকে মহবোৰ মানে অকণমান দূৰলৈ আছো কাৰণ মানে মহবোৰ বহুত কাৰণ মাঘৰ মাহত মানে মহবোৰ একচুৱেলি বহুত মানে খঙাল হৈ থাকে সেইকাৰণে দূৰৰ পৰাই মানে মই ভিডিঅ' কৰি আছো কাৰণ ওচৰ যাব পৰা নাই কাৰণ মানে মহ যিবোৰ গোৱাল তেওঁলোকে মানে মহ ওচৰ যাব পাৰে কাৰণ মানে মই মানে অকণমান যাবলৈ কাৰণ অচিনাকি মানুহক মানে মহবোৰে খেদা মাৰি সেইকাৰণে দূৰৰ পৰাই মানে ভিডিঅ' কৰি আছো আপোনালোকক চাই থাকোঁ বাৰু আপোনালোকক যে প্ৰথম দুখাইছিলোঁ মহ এহালৰ মানে যুঁজ দুখাম আপোনালোকে সেই মহহালৰ মানে আপোনাৰ প্ৰায় দহ মিনিট যুঁজিছে দহ মিনিট ত্ৰিছ ছেকেণ্ডমান যুঁজিছে সেই মহাল প্ৰথম কিন্তু দেখা যিটো যিহাল যুঁজিছে সেইহাল কিন্তু এটা মানে ডাঙৰ এটা মানে সৰু কিন্তু ভাবিছিলোঁ মানে ডাঙৰ মহটো চাগে মানে ডাঙৰ মহটোৱে সৰুটো চাগে সোণীয়া চাগে হৰুৱাব বুলি কিন্তু ডাঙৰটো হ'লে সৰুটোৱে মানে সোণীয়া হ'লে লাষ্টৰ সময় মানে ডাঙৰটোক মানে হৰুৱাই পেলাইছিলোঁ মানে ফিল্ডৰ পৰা সি দৌৰ মাৰিছিলোঁ তাক কিন্তু মানে হয় সৰু মহটো কিন্তু মানে একচুৱেলি সৰু হ'ব কিন্তু শক্তি বেছি তাৰ ডাঙৰটো আপোনালোকৰ মহ যুঁজবোৰ দেখুৱালোঁ অলপমান ধুনীয়াকৈ ভিডিঅ' কিবাকিবি মানে এহাল ভাল যুঁজ দেখাইছোঁ সেইহাল তাৰপিছত নেক্সট এটা ভিডিঅ' পোৱা আশাৰে আজি লৈছোঁ বিদায় জয় অসম।